পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি মহামাৰী কৰোণা ভাইৰাছৰ পৰা আপোনালোকক সুৰক্ষা দিয়াৰ স্বাৰ্থত পথ প্ৰকাশন এখন দিয়া ছয় বজাৰ পৰা কমপ্লিট লকডাউন ঘোষণা কৰিছে। ইতিমধ্যে সকলো প্ৰচাৰ মাধ্যমৰ যোগেদি ৰাইজক অৱগত কৰিছে। যিসকল লোক এতিয়াও ৰাস্তাত ঘূৰি আছে তেওঁলোকক নিজ নিজ ঘৰলৈ গুচি যাবলৈ অনুৰোধ জনোৱা হ'ল। অন্যথা আইন ভংগকাৰীৰ বিৰুদ্ধে যথাযথ আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ধন্যবাদ।